সো গাইজ আমি আজি আনবক্সিং কৰিছোঁ স্পাৰ্কলাছৰ যোনটো মোৰ তাতে ষ্টক বেছি নাই খুব সোনকালে খতম হ'ব এইখিনি ষ্টক সো আপোনালোকে এতিয়াই কণ্টেক্ট কৰিব পাৰে টু গেট বেষ্ট ডিলছ ফাৰ্ষ্টৰ পৰা দেখাইছোঁ আপোনালোকক সৰু স্পাৰ্কলাছৰ পৰা ফাৰ্ষ্টতে আহি যাব আপোনাৰ এইটো 7cm ইলেক্ট্ৰিক স্পাৰ্কলছ দেখাই দিছোঁ মই 10 পেকেটৰ বান্ডল এটা এটো আপোনালোকৰ আহি যাব 135 rupees হোল বান্ডল এমআৰপি তো আপোনাৰ চাও পাৰে 40 rupees পাৰ পেকেট আছে এটো ৰিটেলৰ কাৰণে 135 rupees বান্ডল নেক্সট আপোনাৰ আহি যাব গ্ৰীণ স্পাৰ্কলছ 7cm গ্ৰীণ স্পাৰ্কলছ চাব পাৰে এটো আপোনালোকৰ প্ৰাইস আহি যাব 149 টোটাল প্ৰাইস আৰু দোকানীবিলাক যোনবিলাকে ল'ব বিচাৰে তেওঁৰ কাৰণে অফ কোৰ্স ডিসকাউন্ট থাকিব তেওঁলোকৰ কাৰণে বেলেগ প্ৰাইস লিষ্ট আছে এটো জাস্ট যোনে 1 বান্ডল 2 বান্ডল এনেকুৱা লয় তেওঁৰ কাৰণে 149 rupees 10 পেকেটছ নেক্সট আছে আপোনাৰ 10cm ইলেক্ট্ৰিক স্পাৰ্কলছ এটো গোটেই বান্ডলটো আপোনালোকৰ পৰি যাব 5 পেকেট থাকে এটা বান্ডলত 105 টকা প্ৰিন্ট ৰেটটো বহুত আছে ইমান দাম নহয় বাৰু 105 টকা বান্ডল 5 পেকেট আহিব 10 cm ইলেক্ট্ৰিক স্পাৰ্কলছ নেক্সট আহি যাব 15cm ইলেক্ট্ৰিক স্পাৰ্কলছ চাব পাৰে 15cm ইলেক্ট্ৰিক এটো গোটেই বান্ডলটো প্ৰাইস আহি যাব আপোনাৰ 210 টকা 5 পেকেট 210 টকা নেক্সট আছে আপোনাৰ 15cm গ্ৰীণ স্পাৰ্কলছ এটো প্ৰাইস আহি যাব আপোনাৰ 225 rupees per bundle 5 পেকেট নেক্সট আছে 15cm ৰেড স্পাৰ্কলছ 5 পেকেটৰ বান্ডল হয় গোটেই বান্ডলটো আহি যাব 240 rupees আৰু যোনে দোকানৰ কাৰণে ল'ব বিচাৰে তেওঁলোকৰ কাৰণে অফ কোৰ্স ৰেট লিষ্টটো বেলেগ হ'ব সব আইটেমছৰে তেওঁলোকৰ ৰেট লিষ্ট বেলেগ আছে সো কন্টাক্ট কৰিব পাৰে